সাবস্ক্ৰাইব কৰি লোৱা এই চেনেলটো ভিডিঅ'টো এটা লাইক কৰি বেল আইকনটো প্ৰেছ কৰি দিয়া অনুগ্ৰহ কৰি সো হেল্ল' ষ্টুডেণ্টছ কি খবৰ তোমালোকৰ আশা কৰোঁ ভালেই এই ভিডিঅ'টোত মই তোমালোকক বাছি খাবা জাগি খোবা নামৰ ভাৱ বহলাই লিখাটোৰ সলিউশন দিম সো ভিডিঅ'টো শেষৰলৈকে চাই থাকিবা এইটো এটা বহুত ইম্পৰ্টেণ্ট ভাৱ বহলাই লিখা এক্সামত প্ৰায় অহা দেখা যায় ঠিক আছে সো ষ্টাৰ্ট কৰোঁ বলা বাছি খাবা জাগি খোবা উত্তৰ সকলো কামতেই সতৰ্কতা অৱলম্বন কৰা প্ৰসংগত উক্ত কথাফাকি কোৱা হয় এটা পেৰাগ্ৰাফ চেঞ্জ কৰি আমি লিখিম আমাৰ সমাজত চুৰৰ বৰ ভয় চুৰৰ পৰা হাত খৰাৰ প্ৰধান উপায় হৈছে সতৰ্ক হৈ থকা গৃহস্থৰ যদি সতৰ্ক হৈ থাকে তেন্তে চুৰে ঘৰত সোমাবলৈ ভয় কৰে আৰু বস্তু সামগ্ৰী চুৰ কৰিব নোৱাৰে সেইদৰে আমাৰ জীয়াই থাকিবলৈ খাদ্যৰ প্ৰয়োজন কিন্তু আমাৰ খাদ্যৰ প্ৰয়োজন বুলিয়ে বাজ বিচাৰ নকৰাকৈ খালে আমাৰ ক্ষতি হোৱাৰ সম্ভাৱনা থাকে সেয়েহে কোৱা হয় বাছি খাবা জাগি খুবা সো এইটোৱে আছিল ভাৱ বহলাই লিখাটোৰ সলিউশন বা আনসাৰ গতিকে যদি ভিডিওটো ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিওটো এটা লাইক কৰি দিবা আজিলৈ বাই বাই লগ পাইছো নতুন এটা ভিডিঅ